কেন্দ্রৰ চৰকাৰৰ পৰা যিমান আমাক আৰ্থিক পেকেজ লাগে, যি ধৰণে আঁচনি লাগে আনিবলৈ ব্যৰ্থ হৈছে। ৰিলিফ ফাণ্ডৰ পৰা গৰাখনীয় সমস্যা নিয়ন্ত্ৰণ হ'ব পাৰি নেকি? ৰিলিফ ফাণ্ডে ৰিলিফৰ কাম কৰিব, ইমাৰ্জেঞ্চি ৰিপেয়াৰ কৰিব, মাইনাৰ ৰিপেয়াৰ কৰিব, লং টাৰ্ম কাম আমি ৰিলিফ ফাণ্ডৰ পৰা আমি কৰিব নোৱাৰোঁ। যদি বাস্তৱ আমি লং টাৰ্ম আমাক কাম কৰিব লাগে, তেতিয়া চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন আগৰ দৰে তেওঁলোকৰ ফ্লাড মেনেজমেণ্ট, ইৰোজন মেনেজমেণ্টৰ এটা স্কিম তেওঁলোকে ওলাব লাগিব। আৰু এই ক্ষেত্ৰত মই জানিবলৈ বিচাৰোঁ, এতিয়া কেন্দ্ৰ চৰকাৰ আহমেদাবাদৰ পৰা মুম্বাই যোৱা বুলেট ট্ৰেইনৰ কাৰণে 1,00,000 কোটি টকা খৰচ কৰিব পাৰে, আমাৰ অসমৰ বানপানী গৰাখনীয়া নিয়ন্ত্ৰণৰ বাবে 1,00,000 কোটি টকা আমাক কিয় দিব নোৱাৰে? এই 1,00,000 কোটি টকা সেই পেছেঞ্জাৰৰ বাবে যিসকলে বুলেট ট্ৰেইনত 6,000 টকা টিকেট দি আহমেদাবাদৰ পৰা মুম্বাই যাব আকৌ ঘূৰি আহিব কেইদিন, তেওঁলোকৰ কাৰণে 1,00,000 কোটি টকা। আৰু অসমত আমাৰ খেতি মাটি গুচি গৈছে, মাজুলীত গহনীয়া হৈছে, আজি চমৰীয়াত মাণ্ডিয়াত খহনীয়া হৈছে, আৰু আমাৰ কাৰণে 200 কোটি টকা 300 কোটি টকা এনেধৰণৰ আজি আমাৰ লগত হেমাহি কিয়? তো মই বিচাৰোঁ যে কেন্দ্ৰ চৰকাৰ যিদৰে 1,00,000 কোটি টকা ৰেলৰ কাৰণে দিছে, এটা বুলেট ট্ৰেইনৰ কাৰণে দিছে, 1,00,000 কোটি টকা অসমৰ বানপানী গৰাখনীয়া সমস্যাৰ কাৰণে দিয়ক। আৰু এনেধৰণৰ দাবী অসমৰ ৰাজ্য চৰকাৰ, কেন্দ্ৰ চৰকাৰক অৱগত কৰক। মই নিজে নিজৰ ব্যক্তিগত হিচাপে, এজন সাংসদ হিচাপে আমাৰ দাবী কেন্দ্ৰ চৰকাৰৰ সন্মুখত দাঙি ধৰোঁ।